স্কুল আমাৰ কাৰণে এটা বৰ বেলেগ ধৰণৰ ইমোশ্যন নহয় জানো? ক'ব গ'লে লাইফৰ বেষ্ট মেমৰিজবোৰ আমি স্কুলতে ক্ৰিয়েট কৰোঁ। স্কুলৰ সেই ফিল্ডখন, সেই কৰিডৰটো, উফ, কিমান যে দৌৰা দৌৰি, চিঞৰ বাখৰ। এণ্ড ইয়েছ, দেটছ আৱাৰ ক্লাছৰুম। আৰু সেয়া আমাৰ সপোনৰ বেঞ্চখন, দ্য লাষ্ট বেঞ্চ। এণ্ড লাষ্ট বেঞ্চ মানে আমি, ইয়েছ, উই আৰ দ্য বেক বেঞ্চাৰ্ছ। এয়া আমাৰ দানবীৰ, বেক বেঞ্চাৰ নাম্বাৰ ওৱান। পিছে ইয়াক আমি মাত্ৰ গাজাৰ হাম বুলি, কিয় লাহেকে গম পাই যাব। চ' ইমানকে এক্সপ্ৰেচন ফালিছ যে এয়া আমাৰ বেক বেঞ্চাৰ নাম্বাৰ টু বাণী। গান শুনাৰ বাহিৰে বাকী চব টাইমত তাই তেতিয়া ফিল কৰি থাকে, কিয় আমিও নাজানো। ইমান দিন এবচেণ্ট কৰিছে যে সেইকাৰণে মাতিছে চাগে। আৰে এক্সপ্ৰেশ্যন কিয় নিদিব? আফটাৰ অল মিছ তেলিমা আমাৰ ক্লাছৰ গোটেইকেইটা ল'ৰাৰে ক্ৰাছ। পাই আৰু বেক বেঞ্চাৰ নম্বৰ থ্ৰী, একদম ষ্ট্ৰেইট ফৰৱাৰ্ড ছোৱালী এণ্ড ভেৰি চেঞ্চিটিভ। যি কয় একদম মুখত কয়। চৰি মিছ নিলিমা, আমাৰ স্কুলৰ গোটেইখিনি ল'ৰাৰ স্কুল যাবলৈ মন যোৱা দ্য টপ মষ্ট ৰিজন। অলপমান দি, অকণমান দি, দুইডাল দিলি নমৰা ডুবে, দুইডাল দিলি নমৰা যাম নাপতাই। অকণমান অলপমান দি ওলচোৰ কেনেকৈ চাব দি আছো। অলপমান এটাও ষ্টুডেণ্ট নাই যে আজি কৰিডৰত। নাই মানে নাই আৰু বে, ব্ৰেক চেজ হ'ল সেইকাৰণে নাই। টাইমটো চা কেইটা বাজিল? আবে শেষ হ'ল চাগে। নহয় শেষ হৈ গ'ল বে। আবে নকবি বে। এই যে মহান মানুহ দুজন দেখিছে, এই দুজন হ'ল বুন্দিয়া আৰু ভুজিয়া। ইয়েছ, আমাৰ বেক বেঞ্চাৰ্ছৰ মেম্বাৰ। আচল নাম বুন্দিয়া ভুজিয়া নহ'লেও
আচলতে আমি তাহাঁতক মৰমতে খিনা মাৰি মাতো কিয় মাতো দেখিয়ে বুজি পাইছেই চাগে নেনা ইয়েছ মেম কম এইখিনি কিয় ভালকৈ লিখা নাই মেম বেমাৰ হৈ আছিলে ক্লাছত নাহা নেকি আহোঁ মেম অলপমান মনোযোগ দিবা আকৌ পঢ়াই থাকোঁতে ইমান দেৰিকৈ হ'ল তোমালোকৰ ক্লাছ কেইটাত আৰম্ভ হয় গম নোপোৱা নেকি তুমি কেলে হাঁহি আছা সৰি মেম নেক্সট টাইম আৰু ভালকৈ লিখি আনিবা সো ক্লাছ আজি কোনে বোৰ্ডত চাম কৰা কথা আছিলে মিছ ৰাজা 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 ক'ত মেম এবচেণ্ট কিয় সেইটো মেম পৰিস্মিতাহে ভালকৈ জানিব পৰিস্মিতা ইয়েছ মেম কি হ'ল ৰাজা কিয় অহা নাই মানে মেম এয়া হ'ল পৰিস্মিতা আমাৰ স্কুলৰ আটাইতকৈ ইনচেণ্ট ছোৱালী আৰু স্কুলত ৰাজাক দেখা পোৱা এটা স্পেচিয়েল ৰিজন কিন্তু আজি ৰাজা নাহিল কিয় নাহিল বলকচোন অলপ আগলৈ যাওঁ কিজানি গম পায়েই কি হ'ল নোকোৱা কিয় মানে মেম তাৰ গা বেয়া আচ্ছা বহা ঐ জেংদাৰ কাজিয়া লাগিছে বে আবে জল্দি বল বল এয়া হ'ল জেংদা একচুৱেল নামটো জেংদা নহয় মাক দেউতাকে বৰ মৰমেৰে নাম এটা দিছিলে শুভম বুলি কিন্তু তাৰ কাণ্ড কাৰখানা নামটো বদলাই দিলে আৰু আমাৰ শুভম দা হৈ গ'ল আমাৰ জেংদা চাগে ভাবিছে আমাৰ একেটা ক্লাছৰ বেক বেঞ্চাৰ স্কুপত দাদা ক'ৰ পৰা আমাৰ ছিনিয়ৰ কিন্তু এবাৰ দুবাৰ তিনিবাৰমান ফেইল কৰিছে চাগে সেইকাৰণে সন্মান ৰাখিবলৈ দাদা বুলি মাতিয়ে দিওঁ আৰু আপুনি আৰু হেংকে মাৰিব লাগে না আৰু নামাৰ বেদক চিনি পা নাই আমাক কি আৰু দিব লাগিছিল এই জেংদা তুমি যে মোক মাৰছা তুমি শেষ
ই মারে মো হয়া জেংডা হা ভুজিয়া খাও আবে ভুজিয়া আপুনি আপুনি কি নহয় তুই নহয় তো তুমি আবে র র দুনিয়া এক বুঝা আবে কি বে এই ক্লাসত পড়ু তু বুঝিয়া রে বুঝো বুঝো কটি অলপ হাতখান হাতখান অলপ বুঝো আবে র র র পাবি সবে পাবি র দি অলপ বান্দি মান ভিখারি কর পর আই যাইবে নমানে দা এনে করলি নিদিও যা হেৰা অফিচৰ পৰা আহি পালোঁ চাহ একাপ দিব লাগে বুলি নাজানা টিভিটোৰ ওচৰতে বহি থাকিবা নেকি তুমি এই ৰ'বচোন কিমাননো খাওঁ খাওঁ কৰি থাকে ঘোষণা কৰিছে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত সমগ্ৰ ভাৰতবৰ্ষৰ আমাৰ বেক বেঞ্চাৰ্ছৰ মাজত কিন্তু নপৰে ষ্টিল আমাৰ গ্ৰুপৰে আচলতে ই হ'ল ৰাজাৰ দাদাক ৰাজাতকৈ দুই মিনিট ডাঙৰ পঢ়া শুনাত ভাল এই যে কয় এভৰি পেৰেণ্টছ পাৰফেক্ট চাইল্ড কৌশিক সেইটোৱে আমি জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো চিকিৎসা আৰু শিক্ষা বিভাগৰ ক্ষেত্ৰতো আছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত স্কুল কলেজ বন্ধৰ নিৰ্দেশনা প্ৰদান কৰিছে কেন্দ্ৰ চৰকাৰে ইমান ডাঙৰকে টিভিটো লগাই দিছে এই যে কৰোনা নে কি বোলে বেমাৰটো যে আহিছে আমাৰ ইয়ালেও বোলে আহি পালে এতিয়া বোলে স্কুল আৰু অফিচ সব বন্ধ দিছে ইমান দেৰিৰ পৰা যে শুনি আছিল ৰাজা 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 এয়া হ'ল ৰাজা আপোনালোকৰ কাৰণে চাগে দ্য মোষ্ট অৱেটেড পাৰ্চন আমি জনাইছো আপোনালোকক এই গুৰুত্বপূৰ্ণ একৈশ দিনীয়া লকডাউনৰ সন্মুখীন হ'ব লাগিব সমগ্ৰ ভাৰতবৰ্ষ হাই শুনা দাদা কি হ'ল কান্দি কিয় আছ ৰাজা উঠিছ নে তই এই ল'ৰা তোমাৰ বাবে আকৌ শুই আছে চাচোন বেলি ওলালেই ক'ত আমাক কিনো কান্দি কৰি থাকা এই ল'ৰাটো মানে এটা কথা নুশুনে মানে একেবাৰে উঠ ফেনখন কিয় বন্ধ কৰিছনো মা ও মা কি হ'ল আজিৰ পৰা শুন লকডাউন কি কৈছা আজিৰ পৰা শুন লকডাউন কি কৈছো একো বুজি পোৱা নাই ভালকে ক আজিৰ পৰা শুন লকডাউন লকডাউনটো শুব নিদিয়া বেছি গৰম মানে হয়েতো পাহৰি গলো হ'ব দে লকডাউনহে দিছে
কিতাপ পঢ়িবটো বন্ধ কৰ নাই নহয় যা পৰগে যা মই শুন মোক মতে নথাকিব।